নমস্কাৰ সকলোলৈকে সম্ভাষণ জ্ঞাপন কৰি আজি মই আবৃত্তি কৰিবলৈ লৈছোঁ দেৱকান্ত বৰুৱাদেৱৰ লাচিত ফুকন নামৰ কবিতাটি। লাচিত ফুকন। লাচিত ফুকন, লাচিত ফুকন, মোৰ স্বদেশৰ বীৰ, দেশৰ কাৰণে তাহানি এদিন যাচিলা নিজৰ শিৰ। দেশৰ কাৰণে মুক্তিৰ হকে অন্যায় ৰোধী বীৰ, নৰ শোণিতেৰে কৰিলা আৰতি দেশৰ জয়শ্ৰীৰ। দেশৰ কাৰণে শুনিলা এদিন মৃত্যুৰ আবাহন, জাতিৰ বুকুত জগাই তুলিলা দুৰ্মদ যৌৱন। পচুৱা বিনাই যায়, তাৰ আৰে আৰে কৰুণ সুৰেৰে কোনে যেন কয়, হাই এই শিবিৰাত গড়, যি ঠাই এদিন বলিহাল হ'ল অপৰাধী মাতুলৰ। শুনিছোঁ বন্ধু ইব্ৰাহিমৰ কাহিনী বীৰত্বৰ, দেৱতাৰ হকে পুত্ৰ বুকুত সানিছিল খঞ্জৰ। সিদিনা আহিল দেৱদূত নামি দূৰ সৰগৰ পৰা, পুত্ৰ সন্তাৰ নামতে আজিও গৌৰৱময়ী ধৰা। সেই অসমৰ ত্যাগৰ মূৰ্তি মাতুল ঘাতক নবী, তোমাৰ আৰতি কৰিলে সিদিনা অসম ভাগ্য ৰবি। দেশৰ বাতৰি শুনিবানে বীৰ, নিদিওঁ তোমাক ফাঁকি, তোমাৰ অসম নাই আৰু আজি জকাটোহে তাৰ বাকী। লুইতৰ এই বিশাল পাৰত নাই আৰু অসমীয়া, মৰি সজি ঢুকাল সকলো চিন-চাব নাইকিয়া। অসমৰ এই কাম্যভূমিত চৰিছে গাধৰ পাল, বোজা বৈ বৈ পৰিল কঁকাল পিঠিৰ ছিগিল ছাল। তেওঁতো অকণো কাণসাৰ নাই, কত যে ৰঙেৰে চৰে, এমুঠি দানাৰ কাৰণে সকলো প্ৰভুৰ পিছত লৰে। প্ৰভুৰ কাষত কামৰ মূল্য চৰ ভুকুকিল পায়, তাতো যে সবেও পায় আনন্দ, নিৰুপায় নিৰুপায়। হাই সময়ৰ সোঁত, সিংহৰ হ'ল সন্তান গাধ, অদ্ভুত অদ্ভুত। ধন্যবাদ।